হাই গাইজ, মই সুবৰ্ণাই, সুবৰ্ণা ব্লগলৈ স্বাগতম জনাইছোঁ। আজি মই পাতত দিয়া সৰু মাছ বনাম। তাৰ বাবে মই বাৰীতে হোৱা এয়া হালধি দুজোপামান ৰুইছিলোঁ, তাৰে পাত এখিলা লৈছোঁ। লৈ পেলাই তাতে মই পাতত দিয়া মাছ বনাম। চাওকচোন মোৰ ভিডিঅ'টো কেনেকুৱা লাগে, চাই থাকক। এয়া হালধি পাত লৈ আহিলোঁ, এতিয়া পাতত দিয়া মাছ বনাম, চাই থাকক। এয়া পিঁয়াজ দিছে, মান ধনিয়া, গোটা নহৰু, গোটা আদা, মই হালধি জোখমতে দিলোঁ, অকণমান কেঁচা তেল, ধুনীয়াকৈ সানি দিছে। ধুনীয়া, এতিয়া এটা ধুনীয়া টোপোলা বনাম। যিহেতু আমাৰ জুই নাই, সেইটো কাৰণে আমি গেছতে দিম, টাৱাত দিম। চাই থাকক মোৰ ভিডিঅ'টো। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে, লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰি যাব। এয়া হৈছে এনেকৈ ধুনীয়া টাৱাত দিলোঁ, টাৱাত দি পেলাই এনেকৈ ঢাকি দিলোঁ, দি ধুনীয়াকৈ পূৰা যেনেকৈ জুইত আমি পুৰি থওঁ, খোৱাটো ঠিক তেনেকুৱাই লাগিব। চাওক ইমান ধুনীয়া হৈছে, ধুনীয়াকৈ সিজিছে। এয়া কি ধুনীয়াকৈ হৈছে, এইটো আমি এতিয়া পিটিকা কৰি ধুনীয়াকৈ ভাতৰ লগত চাওক। আৰু ইমান ধুনীয়া হালধি পাতৰ এটা ধুনীয়া গোন্ধ আহিছে, ইমান খা খাও লাগিছে। চাওকচোন আমি এতিয়া পিটিকা কৰিম। এয়া চাওক মাছ হৈ গৈছে, মাছৰ পিটিকা ধুনীয়াকৈ। এতিয়া নহৰুখিনিও এনেকৈ পিটিকা কৰি দিছে, ভাঙি দিছে। মোৰ ভিডিঅ'টো যদি চাই ভাল লাগিছে, লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব। আৰু ধুনীয়া ধুনীয়াকৈ গৰম ভাতৰ লগত মাছৰ পিটিকা খাই জুতি ল'ব। থেংক ইউ।